नमस्कार मैं उत्पल वित्तमंत्री निर्मला सीतारमणे मंगलबारे उत्थापन करा बजेटक लो एतिया उत्थापन होइसे अनेक प्रश्न एटा कथा सठिक जे एबारर बजेटे कृषक श्रमिक मध्यबित्त सकलोके हताश करिसे ভাল খবৰ আছে যদি কেৱল পুঁজিপতিসকলৰ বাবে কিন্তু প্ৰশ্ন হৈছে সন্মুখত পাঁচ ৰাজ্যৰ বিধানসভা নিৰ্বাচন আছে তাৰ পাছতো বাজেটত কিয় মনমোহিনী কোনো ঘোষণা নাই নে বাজেটতে পাঁচ ৰাজ্যৰ নিৰ্বাচনী ফলাফলৰো ইংগিত আছে দিল্লীৰ ক্ষমতাৰ অলিন্দত এতিয়া এই প্ৰশ্নই সৰ্বাধিক চৰ্চিত হৈছে সবিশেষ আলোচনা কৰিম কিন্তু ৰাউণ্ড দি ক্লকত সকলোতকৈ আগত দিনটোৰ চৰ্চিত ভিডিঅ' যানবাহনৰ যাবতীয় বকেয়া কৰ পৰিশোধ কৰা নাই তেওঁলোকে অতি শীঘ্ৰে কৰসমূহ পৰিশোধ কৰি নিজকে সমাজৰ এজন দায়িত্বশীল নাগৰিক হিচাপে পৰিচয় দিয়ক মনত ৰাখিব সময়মতে কৰ পৰিশোধ নকৰিলে অতিৰিক্ত জৰিমনা ভৰিব লাগিব যানবাহন কৰ পৰিশোধ কৰক আৰু আমাৰ পৰিবহণ ব্যৱস্থা সুচল কৰক যানবাহন কৰ পৰিশোধ কৰক আৰু পথ পৰিবহণ ব্যৱস্থা সুচল কৰক জনসাধাৰণৰ কৰ কাটলৰ ওপৰতে চলি থকা চৰকাৰৰ এয়া আন এটা উদাহৰণ বুধবাৰে এই দৃশ্য দেখা গ'ল গুৱাহাটীৰ ৰাজপথত যান বাহনৰ অনাদায় কৰ বিচাৰি গুৱাহাটীৰ ৰাজপথত বুধবাৰে অভিযান চলালে পৰিবহণ বিভাগে যান বাহনৰ অনাদায় কৰ শীঘ্ৰে পৰিশোধ কৰি সমাজৰ এজন দায়িত্বশীল নাগৰিক হ'বলৈ ৰাজ্যৰ পৰিবহণ বিভাগে গুৱাহাটীৰ ভিন্ন স্থানত এইদৰে চলালে প্ৰচাৰ অভিযান আহিছোঁ ডাঙৰ খবৰলৈ ডাঙৰ খবৰৰ বিষয় সন্মুখত পাঁচ ৰাজ্যৰ বিধানসভা নিৰ্বাচন আছে তাৰ পাছতো বাজেটত কিয় মনমোহিনী কোনো ঘোষণা নাই নে বাজেটতে পাঁচ ৰাজ্যৰ নিৰ্বাচনী ফলাফলৰো ইংগিত আছে রাজনৈতিক মহলত হওয়া চর্চা অনুসরি গোয়া উত্তরাখণ্ড আর পঞ্জাবত সরকার গঠনত ব্যর্থ হব বিজেপি সেইবাবেই নতুন ঘোষণারে রাজকোষত অধিক চাপ দিব বিচরা নাই বিজেপিয়ে এইখিনি লৈ সকলো ঠিকই আছিল কিন্তু উত্তর প্রদেশক লৈ কিয় কোনো বিশেষ ঘোষণা নাই তাক লৈ আচরিত সকলো দেশৰ বৃহত্তম রাজ্য উত্তর প্রদেশত বিজেপিয়ে সরকার গঠন করব বলে সকলো সমীক্ষায় ইঙ্গিত প্রদান করেছে এই সম্ভাবনাক নিশ্চিত ফলাফললৈ ৰূপান্তৰ কৰিবৰ বাবে নিশ্চয় বাজেটত এক গুচ্ছ উপহাৰ উত্তৰ প্ৰদেশৰ বাবে ঘোষণা কৰিব লাগিছিল বিজেপি চৰকাৰে কিন্তু কিয় তেনে কৰা নহ'ল বাজেটত উত্তৰ প্ৰদেশৰ বাবে বিশেষ একো উপহাৰ নথকাত যিমান হতাশ হ'ব উত্তৰ প্ৰদেশৰ ভোটাৰ তাতকৈ অধিক হতাশাত নিশ্চয় ভুগিব মুখ্যমন্ত্ৰী যোগী আদিত্যনাথ কাৰণ উত্তৰ প্ৰদেশৰ পৰিস্থিতি এতিয়া বিজেপিৰ হাতৰ পৰা ওলাই যোৱাৰ উপক্ৰম হৈছে ৰেলৱেৰ নিযুক্তি পৰীক্ষাক লৈ আৰম্ভ হৈছে ছাত্ৰ বিক্ষোভ কৃষক বিদ্রোহে জাত দলিত কৃষকৰ ৰূপত একত্ৰিত কৰি বিজেপি বিৰোধী স্থিতিত উপনীত কৰাইছে এনে পৰিস্থিতিত বাজেটত জনমুখী উপহাৰ সন্নিৱিষ্ট কৰিলে বিজেপিয়ে তাৰ জোৰদাৰ প্ৰচাৰ চলাব পাৰিলেহেঁতেন কিন্তু যোগী আদিত্যনাথৰ সেই আশাত চেঁচা পানী ঢালিলে নিৰ্মলা সীতাৰমণৰ বাজেটে প্ৰশ্ন হৈছে এয়া মোদীৰ ইচ্ছাকৃত সিদ্ধান্ত নহয়তো যোগী বীৰ বিক্ৰমৰে আকৌ এবাৰ শাসনলৈ অহাটো বিচৰা নাই নেকি নৰেন্দ্ৰ মোদী অমিত শ্বাহে কাৰণ যোগী আদিত্যনাথ দ্বিতীয়বাৰৰ বাবে বিজেপিৰ মুখ্যমন্ত্ৰী হলে বিজেপিৰ ভিতৰত আৰু হিন্দুত্ববাদী মহলত সৰ্বাধিক জনপ্ৰিয় নেতাত পৰিণত হ'ব আৰু যোগী পৰাজিত হলে মোদীয়ে হৈ ৰ'ব সৰ্বাধিনায়ক সেইবাবে উত্তৰ প্ৰদেশৰ প্ৰতি আওকণীয়া মনোভাৱ বাজেটত স্পষ্ট হৈ পৰিছে নেকি ৰাজনৈতিক মহলৰ মতে এনে প্ৰৱণতা বিজেপিত আগতে দেখা নগৈছিল কিন্তু যোগীৰ অভূতপূৰ্ব উত্থানে মোদীৰ সন্মুখত কিছু হলেও প্ৰত্যাহ্বানৰ সৃষ্টি কৰাটো মুঠেই মিছা কথা নহয় সেইবাবেই আদিত্যনাথৰ প্ৰত্যাৱৰ্তনত হেঙাৰ হৈ থিয় দিছে নেকি কেন্দ্ৰীয় চৰকাৰ বাজেটত তাৰে প্ৰতিফলন ঘটিছে নেকি এই প্ৰশ্নৰ সঠিক উত্তৰ বিচাৰি সকলোতে চলিছে ব্যাপক চৰ্চা ৰাজনীতিৰ এনে জটিল অংকৰ সকলো হিচাপ অহা দহ মাৰ্চৰ ভোটগণনাৰ দিনটোত স্পষ্ট হৈ পৰিব ৰাউণ্ড দি ক্লকৰ সামৰণিত লৈ আহিছোঁ দিনটোৰ উক্তি ইতিমধ্যে উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰীৰ বিভিন্ন ভাষ্যক কঠোৰ সমালোচনা কৰি আহিছে সমাজবাদী পাৰ্টীৰ নেতা অখিলেশ যাদৱে এজন মুখ্যমন্ত্ৰীৰ মুখৰ ভাষা তেনে হ'ব নালাগে বুলিও কটাক্ষ কৰি আহিছে অখিলেশ যাদৱে কিন্তু মুখৰ ভাষাৰ শালীনতা চেৰাই অখিলেশ যাদৱক উদ্দেশ্য কৰি এবাৰ আন এক মন্তব্য কৰিলে যোগী আদিত্যনাথে আজি এক নিৰ্বাচনী সভাত অখিলেশ যাদৱক লক্ষ্য কৰি যোগী আদিত্যনাথে কয় ইনকি পুৰি গৰ্মী চান্দ কৰবা দেংগে যোগী আদিত্যনাথৰ বক্তব্য পুৰণা খামত সোমাই নতুন হৈ আহিছে অখিলেশ যাদৱ কিন্তু খামৰ ভিতৰত সোমাই আছে একেজন মাফিয়া দহ মাৰ্চৰ পিছত অখিলেশ যাদৱক শান্ত কৰি দিয়া হ'ব বুলি যোগী আদিত্যনাথৰ ভাষ্য ইনকি পুরী গর্মী চান করবা দেঙ্গে চাও কি কৈছিল যোগী আদিত্যনাথে ফির সে লোক আপনে এক নয় কবর কে সাথ আপকে বীচ মে ফির আ রহে হ্যাঁ মাল তো ওই হ্যায় লিফাফা নয়া হ্যায় মাল তো ওই পুরানা সড়া গলা মাল হ্যায় জিসনে অসুরক্ষা দি জিসনে দঙ্গা দিয়া জিসনে মাফিয়া দিয়ে और आज भी कहते हैं कह रहे आने दीजिए सरकार हमने कहा कभी नहीं हो रही कवायद के दिन तक भी तुम्हारी जो है कयामत के दिन तक भी तुम्हारा ये सपना साकार नहीं होने वाला है ये मान करके चल दो लेकिन ये देख लो
10 मार्च के बाद ही पूरी गर्मी शांत करवा देंगे। প্রিয় দর্শক, আমার অনুসন্ধানমূলক সাংবাদিকতা অব্যাহত রাখিবৰ বাবে, খবৰৰ সঠিক বিশ্লেষণ আপোনালোকলৈ আগবঢ়াই যাবৰ বাবে আপোনালোকৰ সহযোগিতাৰ একান্ত প্ৰয়োজন। আমাক আৰ্থিকভাৱে সহযোগ কৰিবলৈ আমাৰ ফেচবুক পেজত থকা সাবস্ক্রাইব বাটনটো ক্লিক কৰক আৰু সংবাদ মাধ্যমক স্বতন্ত্ৰ কৰি ৰখাত সহায় কৰক। ধন্যবাদ।